যোৱা কালিৰ পৰা আমাৰ সমগ্ৰ ৰাজ্যত 2024 চনৰ গুণোৎসৱ আৰম্ভ হৈছে। প্ৰথম দিনটো বিদ্যালয়ৰ স্বমূল্যায়ন ছেল্ফ ইভালুৱেশ্যনৰ ডে আৰু আজিৰ পৰা এক্সটাৰ্নেল ইভালুৱেটৰে বিদ্যালয়সমূহৰ মূল্যায়ন কৰে। আৰু গুণোৎসৱ কেৱল ছাত্ৰ ছাত্ৰীসকলৰ মূল্যায়ন নহয়, ছাত্ৰ ছাত্ৰীসকলৰ লগতে বিদ্যালয়খনৰ সামগ্ৰিক এক মূল্যায়ন কৰা হয়। আৰু ইয়াৰ জৰিয়তে আমি যথেষ্ট উপকৃত হৈছোঁ। আমাৰ বিদ্যালয়সমূহৰ পাৰফৰ্মেঞ্চ আগৰ তুলনাত উন্নত হৈছে। মাজত কোভিডে আমাক কিছু আমনি কৰিলে। এতিয়া আমি যোৱা বছৰটোত আমি গুণোৎসৱত যিবিলাক বিদ্যালয়ে ভাল ফলাফল কৰিছে তেওঁলোকক আৰু উৎসাহিত কৰাৰ কাৰণে উদগনিমূলক আমি ইনচেনটিভ দিয়াৰো ব্যৱস্থা কৰিছোঁ। আৰু তিনিটা পৰ্যায়ত এই গুণোৎসৱ এইবাৰ অনুষ্ঠিত হ'ব আৰু ই গৈ অন্ত পৰিব ফেব্ৰুৱাৰী মাহৰ 8 তাৰিখত। এইবাৰ গুণোৎসৱত আমি বিশেষভাৱে এটা ব্যৱস্থা কৰিছোঁ যে আমাৰ যিসকল এক্সটাৰ্নেল ইভালুৱেটৰ তেওঁলোকে আগতে কাগজত OMR চিটতে তেওঁলোকৰ মূল্যায়নবিলাক দিয়ে, এইবাৰ আমি সেইটো ডিজিটেল ব্যৱস্থা কৰিছোঁ যে তেওঁলোকে যিটো স্বমূল্যায়ন যোৱাকালি তেওঁলোকে বিদ্যালয়ে কৰিছে সেইটো তেওঁলোকে অনলাইন টেবলেটত কৰিছে। আজি সেইখিনি ডাটা ভেৰিফাই কৰিব এক্সটাৰ্নেল ইভালুৱেটৰসকলে আৰু 12 বজাৰ পাছত তেওঁলোকে সেইখিনি আপলোড কৰিব। আৰু মই সকলোকে সহায় সহযোগিতা কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু বিশেষভাৱে বিদ্যালয়বিলাকত এইকেইটা দিনত অতিথি আহিব, এক্সটাৰ্নেল ইভালুৱেটৰসকল আহিব। ইয়াক লৈ পেলাই তেওঁলোকক লৈ বিদ্যালয়খন ব্যস্ত হ'ব নালাগে, বা আজি মই আহিছোঁ মোক লৈ ব্যস্ত হ'ব নালাগে, মোৰো ব্যাপক আদৰণিৰো কোনো ব্যৱস্থা হ'ব নালাগে। বিদ্যালয়ে মোক এখন শৰাই দিব বিচাৰিছিলে, মই সেইখনো প্ৰত্যাখ্যান কৰিছোঁ। শৰাইখন বিদ্যালয়তে থাকিব, সেইখন মই লৈ নাযাওঁ। চ' এক্সটাৰ্নেল ইভালুৱেটৰ বা আন অতিথিক সাধাৰণভাৱে গামোচা এখনেৰে আদৰণি জনাব আৰু তেওঁলোকক যদি কোনো আহাৰ দিব লগা হয় আপ্যায়নৰ ক্ষেত্ৰত কোনো আমিষ আহাৰ ব্যৱহাৰ নকৰিব, নিৰামিষ আহাৰেই দিব। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে যেনেকুৱা ধৰণৰ আহাৰ খায় মিড ডে মিলৰ যি ব্ৰেক আছে সেই ব্ৰেক টাইমত, অন্য সময়ত নহয়, তেওঁলোককো সেই নিৰামিষ আহাৰেই প্ৰদান কৰিবৰ কাৰণে মোৰ ফালৰ পৰা মই অনুৰোধ জনাইছোঁ। গুণোৎসৱে আমাৰ শিক্ষা ব্যৱস্থাটোক এটা উন্নত পৰ্যায়লৈ নিব বুলি আমি আত্মবিশ্বাসী। মই আজি এই বৰপেটা জিলাৰ কেওটকুচি মডলীয়া বিদ্যালয়, যিখন এখন 113 বছৰীয়া পুৰণি বিদ্যালয়, এই বিদ্যালয়খনত আহিছোঁ। 366 গৰাকী ছাত্ৰ ছাত্ৰী আছে। আন্তঃগাঁথনি ৰাস্তাৰ কাষতে হোৱাৰ কাৰণে কিছু মাটি হয়তো তেওঁলোকৰ বিদ্যালয়ত যাব। গতিকে বিদ্যালয়ৰ বিদ্যায়তনিক, আন্তঃগাঁথনি, শৈক্ষিক সকলোবিলাক বিষয় আমি এই গুণোৎসৱৰ জৰিয়তে চাম আৰু ভাল ফলাফল লাভ কৰিম বুলি আশা কৰিছোঁ। তেওঁলোকক 25,000 টকাকৈ দিয়া হয়। 25,000 টকা দিয়া হয় আৰু সেইটো বিদ্যালয়ৰ কাৰণে ব্যৱহাৰ কৰিব লাগে। যোৱা বছৰ দিয়া বহু বিদ্যালয়ে তাৰ জৰিয়তে তেওঁলোকে স্মাৰ্ট TV কিনিছে আৰু স্মাৰ্ট TV কিনিলে আজিকালি সকলোতে ইণ্টাৰনেট আছে। আমাৰ দীক্ষা পৰ্টেলত যিবিলাক ৰেডিমেড অডিঅ' ভিজুৱেল ক্লাছ থাকে সেই ক্লাছবিলাক ছাত্ৰ ছাত্ৰীসকলে সেই TV-ৰ জৰিয়তে লাভ কৰিবলৈ সক্ষম হ'ব। যেতিয়া 2017 চনত আমি প্ৰথম গুণোৎসৱ অনুষ্ঠিত কৰিছিলোঁ তেতিয়া আমাৰ বিদ্যালয়ৰ সংখ্যা আছিল প্ৰায় 48,000 বিদ্যালয়ত গুণোৎসৱ অনুষ্ঠিত কৰিছিলোঁ। এইবছৰ আমি অনুষ্ঠিত কৰিছোঁ 43,000, কাৰণ বহু বিদ্যালয়ত ছাত্ৰ ছাত্ৰী নিচেই নাই। আজিৰ তাৰিখতো এইবাৰ আজি 3খন বিদ্যালয়ত গুণোৎসৱ অনুষ্ঠিত হোৱা নাই। আমাৰ তালিকাত থকা বিদ্যালয়সমূহৰ ভিতৰত 3খন বিদ্যালয়ত গুণোৎসৱ আজি অনুষ্ঠিত হোৱা নাই। নোহোৱাৰ কাৰণ তাতে 0 এনৰোলমেণ্ট আছে।
গতি এনেকা বিদ্যালয় সমূহ আমি এমালগেমেট করো অন্য বিদ্যালয়ের মার্জ করো, তার ফলস্বরূপে যেটা বিদ্যালয়ের রেশনেলাইজেশন হয়েছে তার কারণে এইবার বিদ্যালয়ের সংখ্যা প্রায় 43,500 500 হয়েছে। হব স্যার, অন্য একটা প্রসঙ্গ বলে যাকালি রুচি শিক্ষা খণ্ডর অন্তর্গত কলগাছিয়াত এগারী প্রধান শিক্ষককে অপদস্থ করা হয়েছে। ইতিমধ্যে আপনার চর অঞ্চলবিল বা সংখ্যালঘু অঞ্চল শিক্ষার্থী অপদস্থ দেখা দিয়ে ইতিমধ্যে পুলিশক নির্দেশ দিয়া হয়েছে যে তেখেতক করায়ত্ত করিবর কারণে আর গোচর রুজু করা হয়েছে। পরবর্তী সময়ত যখন অপদস্থ শিক্ষার্থী কিনা ট্রান্সফার বা তেনেকুৱা ব্যবস্থা না না, ট্রান্সফার তো সমাধান নহয়, নিরাপত্তাটা সমাধান, আইনের মানে রুল অব ল সেটু গুরুত্বপূর্ণ, সেই ক্ষেত্রে সরকারে ব্যবস্থা গ্রহণ করব। বছরের শুভেচ্ছা জানাইছো আর নতুন বছরের আমার এই বছর গুরুৎসব আরম্ভ হয়েছে। গুরুৎসব প্রথম কোন বছর আরম্ভ হয়েছিল কোনে কব পারে, তারপর কোন সনত হওয়া নাছিল, ১৮ সনত হয়েছিল নে ১৮ হয়েছিল তারপর কি আহ কোভিডের কারণে গুরুৎসব বন্ধ হয়েছে, কিন্তু এটা আমি পুনের গুরুৎসব নিয়মিয়াকে পাতি আছো।